हेलो एवरीवन अपना सकुके मोर चेनेल आन एट भिडिओ पुनर्बार स्वागत जानसो आशा करूँ अपना सको भले आसे और आज मैं पुनः अपर मजल एने बस्तुर कथा कबले ऊल्सो जो आम सकोरे पाघर प्राय पा जाए जो बस्तु थके आम पाघर आज मैं अपना कबले ऊल्सो कलजीरार विषय जो कलजीरा आम प्राय व्यवहार करूँ जो पाँचफोरणतो थे पाँचफोरणत आम व्यवहार करूँ और बेलेगे आम विभिन्न बस्तु खाने कलजीरा व्यवहार करूँ कलजीरा आम सकुए खाई है कि आम बहुते नजानूँ कलजीरा आम शरीर कारण भल है ना बेहद সেইকাৰণে আজি মই আপোনালোকৰ ওচৰলৈ এটো ভিডিঅ' লৈ আহিছো যোনটোত মই আজি আপোনালোকক জনাম যে কালজিৰা আমাৰ স্বাস্থ্যৰ কাৰণে ভাল হয়নে বেয়া হয় আৰু যদি ভাল হয় কি কি ক্ষেত্ৰত ভাল হয় কি কি বেমাৰৰ কাৰণে ভাল হয় সেইখিনিও মই আপোনালোকক আজি জনাম আৰু তাৰোপৰি যদি কালজিৰা বেয়া হয় আমাৰ শৰীৰৰ কাৰণে তেন্তে কিয় বেয়া হয় আৰু কেনেকৈ বেয়া হয় আৰু মই আপোনালোকক আজিৰ ভিডিঅ'টোত জনাম যে কালজিৰা কেনেকৈ খাব লাগে সেইটো কাৰণে আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছো যোনটো খালে ৱেট লছ কৰাত সহায় কৰিব আৰু লগতে কাৰোবাৰ যদি চুলিৰ প্ৰবলেম আছে চুলি সৰাৰ প্ৰবলেম আছে তেন্তে সেইখিনিও নাইকিয়া কৰে তেন্তে আহক দেৰি নকৰোঁ আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ सो प्रथम मैं आपको कौ आँ जो कलजीरा आम स्वास्थ्यर कारण क्या भल है कलजीरा जोखिन न्यूट्रियस थके स्वास्थ्यर कारण विराट भल ते बहुत बेसिपरमे एंटीअक्सिडेंट थके तारे बेलेग बेलेग भिटामिन थके बेलेग बेलेग मिनरल्स थके जोबाक आम स्वास्थ्यर कारण विराट भल है कलजीरा बहुत बेसिपरमे भिटामिन थके प्रोटीन थके एमिनो एसिड थके बहुत बेसिपरमा फेटी एसिडो थके फाइबारो थके जो आम शर कारण विराट भल है तारोपरी कलजीरा थाके केलसियम फसफरास आयरन सोडियम पटेशियम और बेलेग बेलेग भिटामिन थाके कलजीरा थका मेन भिटामिन किटा होल ए सी ई और के कोनोबाय जदि वेट लॉस करिबो बिचारी आसे तेंते एतु कलजीरा तो बिराट भाल होय वेट लॉस करिबो कारणे वेट लॉस करिबो कारणे आमार देहत जिबला कम्पोनेंट थाके हे कम्पोनेंट बिलाकक बूस्ट करे कलजीराय जाते कोनोबाय जदि खिनाबो बिचारे तेंते फुनकाले खिनाबो पारे आयुर्वेदिक चिकित्सा तो कलजीरा तो बिराट भाल बुली कोआ होइसे आरो जि हकलर इनडाइजेशनर प्रब्लेम आसे तेखेत हकले जेतिया भात खाय भात खोवार 45 मिनिट आगते कलजीरा तो खाबो लागे आरो जि हकले इनडाइजेशनर बाहिरे बेलेक कारण যদি কালজিৰাটো খাই আছে তেতিয়া তেখেতসকলে ভাত খোৱাৰ এঘণ্টাৰ পিছত খাব লাগে বুলি আয়ুৰ্বেদিকত জনোৱা হৈছে কালজিৰাই যোনটো আমাৰ চুলি দীঘল হোৱাত বহুতখিনি সহায় কৰে কিছুমান আছে যিসকলৰ চুলি বিৰাট লাহে লাহে দীঘল হয় তেখেতসকলৰ কাৰণে কালজিৰাটো বিৰাট ভাল আৰু কিছুমানে যদি বিচাৰিছে যে চুলি অতি সোনকালে দীঘল হ'ব লাগে তেখেতসকলেও কালজিৰাটো ব্যৱহাৰ কৰিব পাৰে দৰৱ হিচাপে তেনে কৰিলে চুলিৰ যোনটো গ্ৰোথ হয় সেই গ্ৰোথটো বিৰাট ভাল হয় আৰু অতি সোনকালে গ্ৰোথ হয় চুলিৰ কাৰণে কালজিৰাৰ এটা তেল পোৱা যায় সেই তেলটো বজাৰৰ যিকোনো দোকানতে গ্ৰছাৰী শ্বপত আপোনালোকে পাব কালজিৰাৰ তেল আৰু লগতে কেষ্টৰ অইল আৰু আলমণ্ড অইল যদি মিক্স কৰি একেলগে চুলিত অকণমান সময় মালিচ কৰে মালিচ কৰাৰ পিছত দুই তিনি ঘণ্টা সময় ৰখাৰ পিছত শ্বেম্পু কৰিলে তেনে কৰিলে বিৰাট ভাল ফল পোৱা যায় যিসকল লোকৰ কলেষ্টৰল প্ৰব্লেম আছে তেখেতসকলেও কালজিৰাটো খাব পাৰে কলেষ্টৰল কালজিৰাটো বিৰাট ভাল আপোনালোকৰ কাৰোবাৰ যদি ব্লাড চুগাৰ আৰু লিভাৰৰ যদি কাৰোবাৰ প্ৰব্লেম আছে তেন্তে কালজিৰাটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কালজিৰা বহুত ভাল হয় লিভাৰ আৰু ব্লাড চুগাৰৰ কাৰণে ইয়াৰোপৰি কালজিৰাৰ আৰু কেইটামান গুণ আছে সেইকেইটা হৈছে कलजीरा स्किनर कारण विराट भल है कलजीरा अपर जो कारोबार पिम्पल उठिसे पिम्पल उठार पिछत जो कारोबार दाग थी गए ते कलजीरा विराट भल है जो मैं आगते कैसा जो कलजीरा ऑयल तो जो पा जाए ऑयल तो तेने स्किनर इश्यूर कारण विराट भल है कलजीरा तो मेमोर कारण विराट भल है मेमोर कारण जो क्या खा विचार कलजीरा ते अक मोर कलजीरा तो खा पे जो कारोबार जॉइंट पेनर प्रब्लेम आसे कलजीरा तो अक मिठातेल गरम कर लग गरम मिठातेल और कलजीरा ভালকে অকমান সময় মালিচ কৰিব তেতিয়া জয়েন্ট পেনত বহুতখিনি আৰাম পোৱা যায় একেবাৰে ভাল হৈ যায় বুলি মই নকওঁ কাৰণ একেবাৰে ভাল হ'বলৈ তো দৰৱ খাব লাগিব কালজিৰা আৰু মিঠাতেল এনেকে মালিচ কৰিলে ভাল পাব আৰু মই আগৰ ভিডিঅ' কেইটাত কোৱাৰ ধৰণে আজিও কৈছোঁ যে যিকোনো বস্তুৱে হওক যিমানখিনি বেনিফিটে থাকক এটা জোখত খাব লাগে তাতকৈ যদি বেছিকৈ খায় তেন্তে নিশ্চয় সেইটো অপকাৰী কৰিব কালজিৰাৰ এটা ছেফ যোনটো জোখ হৈছে যদি আপোনালোকে পাউডাৰটো খায় কালজিৰাৰ তেন্তে সেইটো একৰ পৰা তিনি গ্ৰাম আপোনালোকে খাব পাৰে আৰু যদি আপোনালোকে ৱেট লছত যদি তেলটো ব্যৱহাৰ কৰিব বিচাৰিছে
তেন্তে সেই তেলটো 3-5 ml আপোনালোকৰ কাৰণে সেফ হয়। আৰু যদি কাৰোবাৰ গেছৰ প্ৰবলেম হয়, গেছৰ প্ৰবলেমটো কালজিৰা বিৰাত ভাল হয়। যদি কাৰোবাৰ গেছৰ প্ৰবলেমৰ কাৰণে কালজিৰাটো ব্যৱহাৰ কৰিব বিচাৰিছে তেন্তে গাখীৰৰ লগত ব্যৱহাৰ কৰিব পাৰে। এগিলাচ গাখীৰত এচামুচ কালজিৰাৰ যোনটো পাউডাৰ হয় সেই পাউডাৰটো মিলাই আপোনালোকে সেইটো খাব পাৰে। তেনে কৰিলে গেছৰ যিমানখিনি প্ৰবলেম আছে সেই প্ৰবলেমখিনি বহুতখিনি ভাল হৈ যায়। যদি কোনোবাই খীণাবলৈ কালজিৰাটো খাব বিচাৰিছে তেন্তে কালজিৰা পাউডাৰ 1 চামুচ আৰু তাতে 1 চামুচ মৌ মিলাই পেলাই তেনেদৰে আপোনালোকে খাব পাৰে। আৰু তাৰপিছতে অকণমান হোৱাৰ পিছতে পানী খাব, কিন্তু গৰম পানী খাব। গৰম পানী খালে আপোনালোকে বেছি ভাল ফল পাব। চ' যিসকলে ৱেট লছ কৰিব বিচাৰিছে তেখেতসকলে কালজিৰাটো তেনেকৈ মৌৰ লগত খাব পাৰে। চ' এইখিনি আছিলে যোনখিনি উপকাৰিতা বেনিফিটছ কালজিৰাৰ, সেইখিনি মই আপোনালোকক জনালোঁ। এতিয়া জানো আহক কালজিৰাৰ কিনো ছাইড ইফেক্ট আছে। চ' কালজিৰাৰ যদি ছাইড ইফেক্টৰ কথা ক'বলৈ যাওঁ, এনেকুৱা একো বিশেষ ছাইড ইফেক্ট নাই কালজিৰাৰ। যদিহে আপোনালোকে সেইটো এটা জোখত খায়, যিকোনো বস্তু আপোনালোকে দীঘলীয়া সময়ৰ কাৰণে খাব নালাগে। আৰু যিহেতু আপোনালোকে দৰৱেই হওক বা আপোনালোকৰ ঘৰুৱা পদ্ধতিয়ে হওক, মই আগৰ ভিডিঅ'বিলাকত যোনবিলাক গুটিৰ কথা কৈছিলোঁ সেইবিলাকো এটা জোখত খাব আৰু বেছি দীঘলীয়া সময়ৰ কাৰণে নাখাব। সেইটো হওক আজোৱাইনেই হওক বা ফ্লেক্সিডে হওক বা মই আজি যোনটো কালজিৰাৰ কথাই কৈছোঁ বা বেলেগ বেলেগ ধৰণৰ যিবিলাক মই তিলৰ কথা কৈছোঁ, সেইবিলাক যদি আপোনালোকে যদি বেমাৰৰ কাৰণে খাই আছে, এজ এ দৰৱ আপোনালোকে যদি খাই আছে তেন্তে বেছি দীঘলীয়া সময়ৰ কাৰণে নাখাব। যিহেতু আমি যদি বেছি দীঘলীয়া সময়ৰ কাৰণে খাওঁ আমাৰ শৰীৰটো ডিপেণ্ডেণ্ট হৈ যাব তেনেকুৱা বস্তুৰ ওপৰত। শৰীৰটোক অকণমান সময় দিব নিজে ভাল হ'বৰ কাৰণে, আৰু সেইকাৰণে ডক্টৰেও যে দৰৱ দিয়ে এটা লিমিটেড টাইমৰ কাৰণে, তেনেদৰে ঘৰুৱা পদ্ধতিত যোনবিলাক খায় সেইবিলাকো আপোনালোকে এমাহ বা ডেৰমাহ খাই চাব পাৰে। তাৰপিছতে সেইবিলাক এৰি দিব আৰু ডেইলি খাব নালাগে যিকোনো বস্তু। সেইবিলাক আপোনালোকে কম কম পৰিমাণত মাজে মাজে খাব, কেইদিনমানৰ মূৰে মূৰে খাব, তেনে কৰিলে ভাল ফল পাব আৰু তেনেকৈ খালেও একো ছাইড ইফেক্ট নাথাকে। তেন্তে ফ্ৰেণ্ডছ, কালজিৰাৰ যিখিনি উপকাৰিতা সেই উপকাৰিতাখিনি মই আপোনালোকক জনালোঁ আজিৰ ভিডিঅ'টোৰ জৰিয়তে। আৰু এতিয়া মই আপোনালোকক এটা ৰেচিপি বনাবলৈ শিকাম, সেইটো হৈছে কালজিৰাৰ চাহ। তেন্তে দেৰি নকৰোঁ, বলক কালজিৰাৰ যোনটো চাহ হয় সেইটো মই আজি আপোনালোকক বনাবলৈ দেখুৱাওঁ। চ' কালজিৰাৰ চাহটো বনাবৰ কাৰণে আমাক বিশেষ বেছি বস্তু নালাগে। ইয়াতে মই 1/2 চামুচ কালজিৰা লৈছোঁ, 1/2 চামুচ চফ লৈছোঁ, সৰু এটুকুৰা আদা লৈছোঁ, ইয়াতে 1 চিকুট ডালচেনিৰ গুড়ি লৈছোঁ। আপোনালোকে ইয়াতে গোটা ডালচেনিও ল'ব পাৰে আৰু মই ইয়াতে গুড়ি লৈছোঁ। চ' এতিয়া আহক চাওঁ এইখিনি মই কেনেকৈ বনাওঁ। মই এই চচপেনটোত 1.5 কাপ পানী লৈছোঁ। ইয়াতে মই 1 কাপ আপোনালোকক বনাই দেখুৱাম চাহ কেনেকৈ বনায়। চ' ইয়াতে অকণ পানী ল'লোঁ আৰু এইখিনি অকণমান গৰম হ'বলৈ দিওঁ এতিয়া। আৰু এই পানীখিনি গৰম হয় মানে মই এই যোনখিনি বস্তু লৈছিলোঁ এইটোতো গুড়ি হৈয়ে আছে, বাকী এই 3টা বস্তু অকণমান গুড়ি কৰি লওঁ। একেবাৰে মিহি নকৰিলেও হ'ব, অকণমান থেতেলিয়াই লওঁ যাতে এইখিনি পানীত যেতিয়া বইল হ'ব তেতিয়া ভালদৰে ইয়াৰ যোনখিনি গুণ সেই গুণখিনি পানীত ভালদৰে সোমাই যায়। চ' এই পানীখিনি উতলিছে আৰু এই পানীখিনি উতলাৰ পিছতে মই ইয়াতে আদা দিম আৰু যোনখিনি চফ আৰু কালজিৰা আছিলে সেই মই থেতেলিয়াই লৈছিলোঁ সেইখিনিও ইয়াত দি দিছোঁ আৰু গেছটো একেবাৰে কমাই দিছোঁ। গোটেইখিনি ইয়াতে দি দিছোঁ, যোনখিনি মই ডালচেনি গুড়ি লৈছিলোঁ এই ডালচেনি গুড়িখিনিও ইয়াতে দি দিছোঁ। ইয়াতে মই দিছোঁ জালুক, জালুক অকণমান থেতেলিয়াই দিছোঁ। ইয়াতে বেছি জালুক দিয়া নাই, মই ইয়াতে 7টা বা 8টা জালুক এনেদৰেই থেতেলিয়াই দিছোঁ। এই গোটেইখিনি এতিয়া ভালকৈ উতলিবলৈ দিম আৰু গেছটো একেবাৰে কমাই ৰাখিছোঁ। চ' এইখিনি হৈ গৈছে, প্ৰায় 3 মিনিট বা 4 মিনিট সময় মই এনেকৈ উতলালোঁ আৰু এইখিনি এতিয়া অফ কৰি দিম আৰু এতিয়া এইখিনি ভালকৈ চেকি ল'ম। কালজিৰাৰ যোনটো চাহৰ কথা কৈছিলোঁ এই চাহটো ৰেডি হৈ গ'ল আৰু এইটো এতিয়া খাব পৰা হৈ গ'ল। আপোনালোকে যদি ইয়াতে মিঠা এড কৰিব বিচাৰে তেন্তে মৌ এড কৰিব পাৰে। ইয়াতে আপোনালোকে 1 চামুচ মৌ এড কৰিব পাৰে আৰু নহ'লে ইয়াতে গুড় এড কৰি আপোনালোকে খাব পাৰে। আৰু যদি একেবাৰে মিঠা নিদিয়াকৈ খাব পাৰে তেন্তেতো আৰু ভাল। চ' এইটোৱে আছিলে আজি আমাৰ কাহৰ ৰেচিপি কালজিৰাৰ চাহ।
তাতে ফ্রেন্ডস এটাই আছিলে আজি রেসিপি আপনাদের দেখিলে যে কালজিরা কিমানখিনি বেনিফিট আছে সো ফ্রেন্ডস আশা করিলো আপনাদের আজি মোৰ ভিডিওটো চাই ভাল পালে আৰু কিবাটা জানিব পারিলে আৰু আপনাদের যদি ভাবে যে আনেও এই বস্তুটো জানার উচিত তেন্তে মোৰ ভিডিওটো প্লিজ শেয়ার করে দিব আন এটা নতুন ভিডিওর সহিত পুনৰ আপনাদের মাজলৈ উভতি আহিম তেতিয়ালৈকে মোৰ ভিডিওটো লাইক করব শেয়ার করব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব করা নাই তেন্তে প্লিজ সাবস্ক্রাইব করে দিব ধন্যবাদ।